ক্লাছত সোমায় মূৰ ঘূৰাই শিক্ষকৰ বিবুধিত পৰে সকলো শিক্ষক শিক্ষয়িত্ৰী একো বিচাৰি পোৱা নাই উপায় শিক্ষকে প্ৰশ্ন সোধে কাৰোবাক উত্তৰ দিয়ে কোনোবাই পিছে শিক্ষকসকলে একো ধৰিব নোৱাৰে বিদ্যালয়ত কোনজন ছাত্ৰ উপস্থিত থাকে কোনজন নাথাকে সেয়াও ধৰিব নোৱাৰে শিক্ষক শিক্ষয়িত্ৰীসকলে সকলো গণ্ডগোল সকলো খেলিমেলি বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা আৰম্ভ কৰি সকলো পৰিচয় দিয়া বিপাঙত আপুনিও চাগে ভাবিছে এনেকুৱা কি ঘটনা ঘটিছে বিদ্যালয়খনত কথাটো জানিলে আপুনিও আচৰিত হৈ পৰিব বিদ্যালয়খনৰ দুটা শ্ৰেণীকোঠাত হৈছে এই সমস্যা পাঠদান কৰিবলৈ গৈ খেলিমেলি হৈ যায় শিক্ষকসকলৰ মিজোৰামৰ গভৰ্ণমেণ্ট ভেংক প্ৰাইমাৰী বিদ্যালয়ত এই ঘটনাটো ঘটিছে এই বিদ্যালয়খনত শতাধিক ছাত্ৰ ছাত্ৰী আছে যদিও ইয়াৰে ভিতৰত 16 জন ছাত্ৰ ছাত্ৰীৰ বাবে সৃষ্টি হৈছে সমস্যা কাৰণ 16 জন ছাত্ৰ ছাত্ৰী হৈছে যমজ অৰ্থাৎ আঠজোৰা যমজ ছাত্ৰ ছাত্ৰী পঢ়ে বিদ্যালয়খনত এই 16 জন ছাত্ৰ ছাত্ৰীৰ মাজৰ কোনজনৰ কি নাম কোনজন কোন আছিল চিনি পোৱাত একেবাৰে অসুবিধা হয় শিক্ষক শিক্ষয়িত্ৰীসকলৰ দুটা শ্ৰেণীকোঠাত এই 16 জন যমজ ছাত্ৰ ছাত্ৰীক পাঠদান কৰে শিক্ষক শিক্ষয়িত্ৰীসকলে ফলত কোনজন ছাত্ৰক কি পঢ়ুৱাইছিল খেলিমেলি লাগি যায় শিক্ষক শিক্ষয়িত্ৰীসকলৰ এই ঘটনাই শিক্ষক শিক্ষয়িত্ৰীক বিমূৰত পেলাইছিল যদিও আনন্দৰো খোৰাক দিছে সকলোকে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ক্লাছত সোমায় মূৰ ঘূৰাই শিক্ষকৰ বিবুধিত পৰে সকলো শিক্ষক শিক্ষয়িত্ৰী একো বিচাৰি পোৱা নাই উপায় শিক্ষকে প্ৰশ্ন সোধে কাৰোবাক উত্তৰ দিয়ে কোনোবাই পিছে শিক্ষকসকলে একো ধৰিব নোৱাৰে বিদ্যালয়ত কোনজন ছাত্ৰ উপস্থিত থাকে কোনজন নাথাকে সেয়াও ধৰিব নোৱাৰে শিক্ষক শিক্ষয়িত্ৰীসকলে সকলো গণ্ডগোল সকলো খেলিমেলি বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা আৰম্ভ কৰি সকলো পৰিচয় দিয়া বিপাঙত আপুনিও চাগে ভাবিছে এনেকুৱা কি ঘটনা ঘটিছে বিদ্যালয়খনত কথাটো জানিলে আপুনিও আচৰিত হৈ পৰিব বিদ্যালয়খনৰ দুটা শ্ৰেণীকোঠাত হৈছে এই সমস্যা পাঠদান কৰিবলৈ গৈ খেলিমেলি হৈ যায় শিক্ষকসকলৰ মিজোৰামৰ গভৰ্ণমেণ্ট ভেংক প্ৰাইমাৰী বিদ্যালয়ত এই ঘটনাটো ঘটিছে এই বিদ্যালয়খনত শতাধিক ছাত্ৰ ছাত্ৰী আছে যদিও ইয়াৰে ভিতৰত 16 জন ছাত্ৰ ছাত্ৰীৰ বাবে সৃষ্টি হৈছে সমস্যা কাৰণ 16 জন ছাত্ৰ ছাত্ৰী হৈছে যমজ অৰ্থাৎ আঠজোৰা যমজ ছাত্ৰ ছাত্ৰী পঢ়ে বিদ্যালয়খনত এই 16 জন ছাত্ৰ ছাত্ৰীৰ মাজৰ কোনজনৰ কি নাম কোনজন কোন আছিল চিনি পোৱাত একেবাৰে অসুবিধা হয় শিক্ষক শিক্ষয়িত্ৰীসকলৰ দুটা শ্ৰেণীকোঠাত এই 16 জন যমজ ছাত্ৰ ছাত্ৰীক পাঠদান কৰে শিক্ষক শিক্ষয়িত্ৰীসকলে ফলত কোনজন ছাত্ৰক কি পঢ়ুৱাইছিল খেলিমেলি লাগি যায় শিক্ষক শিক্ষয়িত্ৰীসকলৰ এই ঘটনাই শিক্ষক শিক্ষয়িত্ৰীক বিমূৰত পেলাইছিল যদিও আনন্দৰো খোৰাক দিছে সকলোকে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট